মনসা বাইদেউ আমাৰ অতি শ্ৰদ্ধাৰ আছিল, অতি মৰমৰ আছিল। তেওঁ এগৰাকী অতি সাহসী মহিলা আছিল, গতিকে তেখেতে অতি সোনকালে ন্যায় পাওঁ সেইটোৱে আমি চৰকাৰৰ ওচৰত দাবী জনাওঁ। আৰু যিসকল দোষী তেওঁলোকক অতি সোনকালে গ্ৰেপ্তাৰ কৰিব লাগে, কৰায়ত্ত কৰিব লাগে। তাই চৰকাৰৰ যিখিনি আইনীভাৱে যিখিনি শাস্তি পাব লাগে, কঠোৰতকৈ কঠোৰতম শাস্তি পাব। আজি পৰিকল্পিত হত্যাকাণ্ড হোৱাৰ আজি এঘাৰ দিন হ'ল, আৰু এই এঘাৰ দিনত আজি তেওঁৰ আদ্যশ্ৰাদ্ধ। এই আদ্যশ্ৰাদ্ধত আমি বঙাইগাঁও জিলাবাসী, ৰাভা ৰাইজ আৰু অন্যান্য জাতি জনগোষ্ঠীৰ ৰাইজে ইয়াত একগোট হৈ আমি মন্ত্ৰী প্ৰজ্বলৰে তেওঁক আমি শ্ৰদ্ধাঞ্জলি জনাইছোঁ। আমি আশা ৰাখিম, অসম চৰকাৰক আমি অনুৰোধ জনাম যে এছ আই জোনমণি ৰাভা আজি এঘাৰ দিন হোৱাৰ পিছতো আজি ন্যায়ৰ কোনো ব্যৱস্থা কৰা নাই। গতিকে আমি এইটোৱেই আমি ক'ব বিচাৰিছোঁ যে এছ আই জোনমণি ৰাভা যেতিয়ালৈকে ন্যায় নাপায়, পৰিকল্পিত হত্যাকাৰীসকলক যেতিয়ালৈকে কৰায়ত্ব নকৰে, তেতিয়ালৈকে আমাৰ আন্দোলন অব্যাহত থাকিব। আৰু আমি যি গণতান্ত্ৰিক আন্দোলন কৰিছিলোঁ, এই গণতান্ত্ৰিক আন্দোলনৰ পৰা আমাৰ জংগী আন্দোলনলৈকে ৰূপান্তৰিত হ'ব পাৰে। যিগৰাকী জোনমণি ৰাভাৰ মৃত্যু হৈছে, তেওঁ বিনা অপৰাধী অপৰাধীবিলাকক মানে উচিত তদন্ত কৰি যাতে পৰিয়ালে যাতে ন্যায় পায়, আমাৰ মানে ৰাইজৰ এটাই মানে দাবী। আজি দিনটোত মানে আমি এটা ঠাই পাওঁ, আমাক ন্যায় লাগে, জোনমণি পৰিয়ালক ন্যায় লাগে। এগৰাকী যদি পুলিচ বিষয়াৰে নিৰাপত্তা নাই, তেওঁ মানে দুৰ্বৃত্তৰ হাতত এনেকৈ মৃত্যুবৰণ কৰিছে, আৰু আমি চব সকলো ৰাইজ ইতিপূৰ্বে গম পাইছোঁ এইটো পৰিকল্পিত হত্যাকাণ্ড, আৰু এই হত্যাকাণ্ডৰ লগত জড়িত পুলিচ মোটাকণ জড়িত আছে, লীনা দলে প্ৰত্যক্ষভাৱে ইয়াতে জড়িত হৈ আছে। এইটো বিভিন্ন মহলত মানে যি ধৰণে প্ৰকাশ হৈছে, এইটো একতা আৰু মাকৰ যিটো হত্যাকাণ্ড, মৃত্যুৰ আত্মহূৰ্ত যি ধৰণৰ তেওঁক মানসিক অত্যাচাৰ কৰিছে, এইবিলাকৰ পৰা বুজা যায় এইটো পৰিকল্পিত হত্যাকাণ্ড। এইটো এটা আৰু এটা দুৰ্ভাগ্যজনক কথা, আমাৰ মাননীয় মুখ্যমন্ত্ৰী তেখেতে আজি প্ৰায় পাঁচ ছয়দিনমান আছে, এসপ্তাহ আগতে তেওঁ ৰাইজৰ মানে যিটো হেঁচা, এই হেঁচা প্ৰয়োগত মানে তেখেতে কৈছিলে যে চি আই ডিৰ পৰা চি বি আই তদন্ত কৰা হ'ব, তেওঁ কৈছে সেই মাত্ৰ। কিন্তু আজিলৈকে, আজি এই মুহূৰ্তলৈকে কিন্তু এই মানে তদন্তটো চি আই ডিৰ পৰা চি বি আইক হস্তান্তৰ কৰা হ'ল। ইয়াত আৰু ৰহস্য মানে ঘূৰিব, তো সেইকাৰণে আমি ভাবিছোঁ যে এইটো মানে এই হত্যাকাণ্ড পৰিকল্পিত যিটো হত্যাকাণ্ড, এইটো বিপথে পৰিচালিত কৰিবৰ কাৰণে উচিতীয় সময় লৈছে। গতিকে আমাৰ দাবী এই পৰিয়ালটো ৰাজ্য মানে তেওঁলোকে ন্যায় পাব লাগে, ইয়াৰ উচিত বিচাৰ হ'ব লাগে, উচিত তদন্ত হ'ব লাগে, চি বি আই মানে অতি সোনকালে চি বি আইৰ হাতত এই তদন্তৰ প্ৰতি হস্তান্তৰ কৰিব, সেইটো আমাৰ দাবী।